Emini. Harudio Durgut Sober Prakyonot, Kusum Koilasor Notun Kit. Mukuli Kurile, Mini Tui Chakas Return. নবপ্রজন্ম জনপ্রিয় কণ্ঠশিল্পী কুসুম কৈলাসে অনুরাগী সকলৰ বাবে মুকলি কৰি দিছে এটা নতুন গীত মিনি টুই ঝাকাস রিটার্ন ইতিপূৰ্বে সাহ জনগোষ্ঠীৰ পটভূমিত ৰচিত মিনি টুই ঝাকাসৰ অডিঅ আৰু ভিডিঅৰ অভূতপূৰ্ব জনপ্ৰিয়তাৰ পাছত জনপ্ৰিয় কণ্ঠশিল্পীজনে শ্ৰোতাৰ বাবে মুকলি কৰে মিনি টুই ঝাকাস রিটার্ন যোৱা বছৰ এটি গীত কৰিছিলোঁ মিনি টু জাকাস আৰু ৰাইজৰ বিপুল মৰম আৰু আশীৰ্বাদ বুটলিবলৈ আমি সক্ষম হৈছিলোঁ সেয়ে এইবাৰ সাহস গোটাই আকৌ পুনৰবাৰ মিনি টু জাকাস ৰিটাৰ্ণ বুলি আকৌ পুনৰবাৰ এটা গীত কৰিছোঁ আৰু আপোনালোকৰ মাজলৈ এৰি দিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব গীতটি গীতৰ কথা আৰু সুৰ সুৰেন্দ্ৰ লোহাৰ আৰু কুসুম কৈলাসৰ গীতটিৰ সংগীতেৰে সজাইছে উজ্জ্বল আৰঙে শনিবাৰে গীতটি মুকলি কৰাৰ সময়ত কেইবাটাও ব্যতিক্ৰমী কাৰ্যসূচী গ্ৰহণ কৰে কণ্ঠশিল্পী কুসুম কৈলাসে পুৱাৰ ভাগত মৰাণৰ বৃদ্ধাশ্ৰম কল্যাণ আশ্ৰমৰ বয়োজ্যেষ্ঠসকলৰ মাজত কেক কাটি আশীৰ্বাদ লয় কণ্ঠশিল্পীজনে ইয়াৰ পিছতেই দুপৰীয়া মৰাণ নগৰৰ মগনীয়া লোকসকলক লৈ পাটকাই হোটেলত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে কুসুম কৈলাসে মোৰ অতি মৰমৰ ককাইদেউ কুসুম কৈলাস অতি জনপ্ৰিয় আপোনালোকৰ খুব মৰমৰ সেইদৰে এটি গীত যোৱা বছৰৰ নিচিনাকৈ এইবছৰ কৰিছে মিনি টু ঝাকাস কৰিছিল যোৱা বছৰ আৰু বিপুল সঁহাৰি লাভ কৰিছে ৰাইজৰ পৰা আৰু আশা কৰিছোঁ এই বছৰ মুকলাই দিয়া এই কুবৰু ডেন্স নামৰ গীতটি আপোনালোকে আদৰি ল'ব কুসুম কৈলাসৰ আশা অসমৰ ৰাইজে আদৰি ল'ব এই গীতটুকু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট